এখন ভয়ানক সাম্প্ৰদায়িক বিধেয়কক আইনত পৰিণত কৰাৰ ক্ষেত্ৰত বাধা দিব নোৱাৰাৰ কাৰণে মই সমগ্ৰ অসমবাসীৰ ওচৰত ক্ষমা বিচাৰিবৰ কাৰণে এই সংবাদমেলখন আয়োজন কৰিলোঁ অসমৰ গ্ৰাম্য সমাজখনক ধ্বংস কৰা গৰু বন্ধক গৰু গৰু গো সুৰক্ষা আইনখনক বাধা দিব নোৱাৰি মই বিফল হৈছোঁ আৰু সেইকাৰণে সমগ্ৰ অসমবাসী ৰাইজৰ ওচৰত ক্ষমা বিচাৰিবৰ কাৰণে এই সংবাদমেল আয়োজন কৰিছোঁ আজি এটা বিশেষ বিষয়ৰ ওপৰত এই সংবাদমেল আয়োজন কৰিলোঁ বিষয়টো আপোনালোক সকলোৱে জানে সেইটো হ'ল গো সুৰক্ষা আইন দুহেজাৰ একৈছ আপোনালোক সকলোৱে জানে যে যোৱা তেৰ আগষ্ট তাৰিখৰ দিনা পৰশিৰ দিনা অসম বিধানসভাত গু সুৰক্ষা আইন দুহেজাৰ একৈছ অসম গো সুৰক্ষা আইন দুহেজাৰ একৈছ গৃহীত কৰা হ'ল এই সন্দৰ্ভত আপোনালোকে সকলোৱে জানে যে বিধানসভাৰ বিতৰ্ক চলি থকা অৱস্থাতে মুখ্যমন্ত্ৰীৰ বক্তব্য নুশুনাকৈ বিধেয়কখনৰ সম্পূৰ্ণ বিৰোধিতা কৰি আমি ৰাইজৰ দলে আৰু ৰাইজৰ দলৰ একমাত্ৰ বিধায়ক হিচাপে মই অখিল গগৈয়ে বিধানসভাত ত্যাগ কৰিছিলোঁ সদন ত্যাগ কৰিছিলোঁ আৰু বাহিৰত আহি আমাৰ বক্তব্য প্ৰকাশ কৰিছিলোঁ ইয়াৰ আগতো বিধেয়কখন বিধানসভাত উত্থাপন কৰাৰ পূৰ্বে কেইবাখনো সংবাদমেলত মই অসম গো সুৰক্ষা বিধেয়ক দুহেজাৰ একৈছ এইখনৰ তীব্ৰ বিৰোধিতা কৰিছিলোঁ ইন তত সম্পূৰ্ণ বিৰোধিতা কৰিছিলোঁ আৰু এই বিধেয়কখন কোনোপধ্যে বিধানসভাত আনিব নালাগেই বুলি দাবী উত্থাপন কৰিছিলোঁ কিন্তু তাৰপাছতো যোৱা তেৰ আগষ্ট তাৰিখৰ দিনা অসম বিধানসভাত অসম গো সুৰক্ষা বিধেয়ক দুহেজাৰ একৈছ আইনত পৰিণত কৰা হ'ল আৰু সেইকাৰণে তাৰ বিৰুদ্ধে আজিৰ এই সংবাদমেল আয়োজন কৰা হৈছে এই সংবাদমেলখন খুব খোলা খুলিকৈ ক'বলৈ গ'লে মই সমগ্ৰ অসমবাসীৰ ওচৰত ক্ষমা বিচাৰিবৰ কাৰণে এই সংবাদমেলখন আয়োজন কৰিছোঁ অসম বিধানসভাৰ এজন বিধায়ক হিচাপে আৰু এটা দলৰ একমাত্ৰ বিধায়ক হিচাপে মই অসম ধংস কৰা অসমৰ অৰ্থনীতি ধ্বংস কৰা অসমৰ সাম্প্ৰদায়িক সম্প্ৰীতি ধ্বংস কৰা মই সমগ্ৰ অসমবাসীৰ লগতে অসমৰ বিশেষভাৱে মুছলমান সমাজ ইছলামধৰ্মী লোকসকল আৰু খ্ৰীষ্টান ধৰ্মী লোকসকল আৰু লগতে ইছলাম আৰু খ্ৰীষ্টান ধৰ্মীৰ লোকসকলৰ লগতে আন যিসকলে গো গো মাংস ব্যৱহাৰ কৰে তেখেতসকল সকলোলৈকে মোৰ পিনৰ পৰা ৰাইজৰ দলৰ সভাপতি হিচাপে আৰু শিৱসাগৰ জিলাৰ শিৱসাগৰ সমষ্টিৰ বিধায়ক হিচাপে মই আপোনালোক সকলোকে সকলোৰে ওচৰত হাতযোৰ কৰি ক্ষমা বিচাৰিছোঁ এই ক্ষমতা এই ক্ষমা মোৰ অক্ষমতাৰ কাৰণে মই এজন বিধায়ক হিচাপে বিজেপিৰ সাম্প্ৰদায়িক নীতিক বাধা দিব নোৱাৰিলোঁ বিজেপিৰ বিভাজন কামী নীতিক বাধা দিব নোৱাৰিলোঁ অসমৰ অৰ্থনীতিক ধ্বংস কৰা নীতিক মই বাধা দিব নোৱাৰিলোঁ অসমৰ গ্ৰাম্য সমাজখনক ধ্বংস কৰা গৰু বন্ধক গৰু গৰু গো সুৰক্ষা আইনখনক বাধা দিব নোৱাৰি মই বিফল হৈছোঁ আৰু সেইকাৰণে সমগ্ৰ অসমবাসী ৰাইজৰ ওচৰত ক্ষমা বিচাৰিবৰ কাৰণে এই সংবাদমেল আয়োজন কৰিছোঁ মই আচলতে যোৱা তেৰ তাৰিখত ৰাতি সমগ্ৰ ৰাতিটো টোপনি ধৰিব পৰা নাই কাৰণ এজন অসমীয়া হিচাপে আৰু অসমত বসবাস কৰা এজন হিন্দু নাগৰিক হিচাপে হিন্দু ধৰ্মৰ লোক হিচাপে মই লাজ পাইছোঁ যে সংখ্যালঘু লোকসকল খ্ৰীষ্টান লোকসকল মুছলমান লোকসকল আৰু অন্যান্য গৰু মাংস খোৱা লোকসকল তেওঁলোকৰ ওচৰত আমি আচলতে কি আদৰ্শ দেখুৱালোঁ কিয় তেওঁলোকক এনেকুৱা এটা ঐতিহাসিক অন্যায় কৰিলোঁ কিয় আমি অসমীয়াই এই কথাটো স্পষ্টকৈ ক'ব পৰা নাই যে অসম চৰকাৰে এইটো ভুল কাম কৰিছে বিজেপিয়ে এইটো ঐতিহাসিক অন্যায় কৰিছে যে অসমৰ এটা বৃহৎ অংশৰ সংখ্যালঘু ৰাইজ ইছলামধৰ্মী লোকসকল খ্ৰীষ্টান ধৰ্মী লোকসকল আৰু অন্যান্য গৰু মাংস খোৱা যিসকল লোক আছে তেওঁলোকৰ প্ৰতি এক ঐতিহাসিক অন্যায় কৰিছে এই কথাটো আমি অসমৰ ৰাইজে কিয় ক'ব নোৱাৰিলোঁ মই আকৌ এবাৰ কৈছোঁ তেৰ আগষ্টৰ তাৰিখৰ দিনা বহুত খঙত বিধানসভাৰ পৰা ওলাই আহিছিলোঁ সদন ত্যাগ কৰিছিলোঁ আৰু ত্যাগ কৰাৰ পাছত গোটেই ৰাতি সেইদিনা শুব পৰা নাছিলোঁ সাংঘাটিক ধৰণৰ এটা মনো কষ্টত আছিলোঁ আৰু সেইকাৰণে আজি পোন্ধৰ আগষ্ট তাৰিখৰ দিনা ভাৰতৰ স্বাধীনতাৰ এই পোন্ধৰ আগষ্টৰ তাৰিখৰ দিনা মই আপোনালোকৰ সন্মুখত আজি ক্ষমা বিচাৰি সমগ্ৰ অসমবাসীৰ ওচৰত ক্ষমা ইছলামধৰ্মী লোকসকলৰ ওচৰত ক্ষমা আৰু খ্ৰীষ্টান ধৰ্মী লোকসকলৰ ওচৰত ক্ষমা বিচাৰি এই সংবাদমেল আয়োজন কৰিছোঁ এই সংবাদমেল আয়োজন কৰাৰ মই আচলতে তেৰ তাৰিখৰ দিনা তেৰ আগষ্টৰ তাৰিখৰ দিনা যেতিয়া বিধানসভা ত্যাগ কৰি আঁতৰি গৈছিলোঁ তাৰপিছত টিভিও চোৱা নাছিলোঁ বা ছ'চিয়েল মিডিয়াও চোৱা নাছিলোঁ কাৰণ মই সাংঘাতিক ধৰণে হতাগ্ৰস্ত হৈছিলোঁ খং উঠিছিলে আৰু ক্ষোভিত হৈ পৰিছিলোঁ কিন্তু আজি পুৱা মোৰ এজন বন্ধুৱে আৰু ৰাইজৰ দলৰ সতীৰ্থই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তেৰ আগষ্ট তাৰিখৰ দিনা অসম বিধানসভাত দিয়া বক্তৃতাটো মোক শুনিবলৈ দিলে বক্তৃতাটো মই প্ৰথমৰ পৰা শেষৰ লাইনটোলৈকে মনোযোগেৰে শুনিলোঁ আৰু মনোযোগীৰে শুনি অনুভৱ কৰিলোঁ যে অসমৰ ৰাজনীতিত চাগে এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক বক্তৃতা বিশেষকৈ অসম বিধানসভাত ইয়াৰ আগতে বোধই কেতিয়াও দিয়া হোৱা নাছিল আমাৰ গুৰু মহামানৱ মহাত্মা গান্ধী মহাত্মা গান্ধীৰ উদ্ধৃতিৰে তেওঁ কৈছে যে মহাত্মা গান্ধীৰ আদৰ্শৰে আদৰ্শমান্বিত হৈ তেওঁ এই গো সুৰক্ষা বিল আনি গৰু হত্যা বন্ধ কৰিব খুজিছে মহাত্মা গান্ধীক সম্পূৰ্ণৰূপে ভুল উদ্ধৃতিৰে অৰ্ধ উদ্ধৃতিৰে এটা বিভাজন কানি এটা সাম্প্ৰদায়িক ৰাজনীতি কৰি হিমন্ত বিশ্ব শৰ্মাই প্ৰমাণ কৰি দিলে যে হিমন্ত বিশ্ব শৰ্মা অসমৰ ইতিহাসৰ সৰ্বকালৰ সৰ্বনিকৃষ্ট মুখ্যমন্ত্ৰী সৰ্বকালৰ ভয়ংকৰ সাম্প্ৰদায়িক মুখ্যমন্ত্ৰী আৰু এনেকুৱা মুখ্যমন্ত্ৰীৰ হাতত কেতিয়াও অসমৰ ৰাজনীতি অসমৰ সমাজ জীৱন আৰু অসমবাসী ৰাইজ কেতিয়াও নিৰাপদ নহয়